আমি মেট্ৰিক দিয়া সময়ছোৱাত আমাৰ সমাজখন সুস্থ সবল নাছিল। পৌৰণিকলীয়া এলান ধুৱে মগজত ঠাহ খাই আছিল আৰু আমাৰ সমাজখন কিয় এনেকুৱা আছিল আমি ক'ব নোৱাৰোঁ। যেতিয়া আমাৰ সমাজখনত এখন তুলনী বিয়া আহে তেতিয়া সেই তুলনী বিয়াত এমাহলৈকে মাইক বজাইছিল। এই মাইকৰ ছাউণ্ডত আমি বাৰু কেনেকৈ পঢ়োঁ? যিমান জোৰছে যদি মাইক বজে, যিমান জোৰছে মাইক বজে, আমি তাতকৈ উচ্চ স্বৰেৰে আমি পঢ়িবলৈ যত্ন কৰিছিলোঁ। এদিন এই যত্ন সফল হ'ল। আমাৰ সমাজখনত এনেকুৱা এটা ছিষ্টেম আছে, যেতিয়া তুলনী বিয়া আহে তেতিয়া পুৰুষসকলে পাতি পাৰি বহি লয় আৰু গধূলি সন্ধিয়া 6 বজাৰ পৰা ৰাতিপুৱা 6 বজালৈ তাচখেলত মগ্ন হয়। আৰু এটা কথা, আমাৰ সমাজখনে যেন মানুহ মৰিবলৈ বাটহে চাই থাকে। মানুহ মৰাৰ প্ৰথম দিনৰ পৰাই পাতি পাৰি পুৰুষসকলে বহি যায় আৰু তিনি পাতিত মগ্ন হৈ যায়। গধূলি 6 বজাৰ পৰা ৰাতিপুৱা 6 বজালৈ যেন তিনিখন তাচপাততে সিহঁতৰ গোটেই চিন্তাধাৰা মগ্ন হৈ থাকে। আৰু যেতিয়া আঁঠুকিটা কোচ খুৱাই ৰাতিপুৱালৈকে বহিয়ে থাকে আৰু সিহঁতৰ পেচাব কৰিবলৈও সময় নাটনি হয়, সম্পূৰ্ণ 12 ঘণ্টা বহি থাকে। আৰু মাজে সময়ে সিহঁতে মহিলা মানুহবিলাকক চিঞৰে, চাহ আন চাহ আন, তামোল আন তামোল আন, চাদা আন, পানীৰ এগিলাচ আন, পিয়া নলীটো শুকাই গৈছে, এনেকুৱা ধৰণৰ শব্দ। আৰু মাইকী মানুহবিলাকে এইবিলাক যোগান ধৰি সহায় কৰি আহিছে আৰু এইবিলাক যোগান ধৰি সহায় কৰাৰ বাবে সিহঁতে 2 এটকা পায় আৰু এইখিনি চুলাই কিনি খাই খতম কৰি দিয়ে। এনেকুৱাকৈ সমাজখন বিফলে পৰিচালিত কৰি গৈছে। ইয়াৰ ওপৰত যদি মই এই ভিডিঅ'টো বনাইছোঁ তেনেহ'লে আমাৰ সমাজখনে মোক যেন এঘৰীয়া নকৰে, তাৰ বাবে মই কৰজোৰে প্ৰাৰ্থনা কৰিছোঁ। 1999 চনৰ মানৰ কথা, মই তেতিয়া MA স্কুলত পঢ়ি আছিলোঁ। এদিন মোক দেউতাই টাউনলৈ বুলি লৈ গ'ল আৰু দেউতাৰ লগত টাউনলৈ গৈ মই হোটেলতো সোমালোঁ আৰু দেউতাই হোটেলত সোমাই মোক পৰঠা খাবৰ বাবে অৰ্ডাৰ দিলে। অকল ময়ে খোৱা নাই, দেউতাও লগত পৰঠা খাইছে। আৰু মোৰ ঘৰত যিহেতু পৰঠা নচলে, মানে চলে ৰেগুলাৰলি পৰঠা নেখাওঁ, যিহেতু আমি প্ৰায়বিলাক ভাতেই খাওঁ, গতিকে পৰঠাৰ প্ৰতি মোৰ লোভটো বেছি আছিল। আৰু যিহেতু আমাৰ ঘৰখনৰ আৰ্থিক সমস্যা যে বেয়া, সেই কথাটো মই আগৰ ভিডিঅ'টো আপোনালোকৰ আগত কৈ থৈছোঁ। আৰু দেউতাৰ লগত যে পইচা নাই মই সেই কথাও জানো। পৰঠা মাত্ৰ এবাৰেই আমাৰ বাবে কিনাৰ সাধ্য আছে আৰু বাই ডাবল আমাৰ কিনি খোৱাৰ সাধ্য নাই। গতিকে সেই কথা চিন্তা কৰি মই খাই থাকোঁতেই হঠাৎ মোৰ হাতৰ পৰা এখন পৰঠা মাটিত পৰি গৈছিল আৰু সেই মাটিত পৰি যোৱা পৰঠাখন মই ভৰিৰে লাহেকৈ দেউতাই নেদেখাকৈ তুলি বাওঁহাতেৰে ধৰি পুনৰ দেউতাই নেদেখাকৈ খাই পেলাইছিলোঁ। এই কথা শুনিবলৈ বেয়া যেন লাগিলেও, অসত্য যেন লাগিলেও, এয়াই সত্য। এই কথাটো মই এদিন আসাম স্কিল ডেভেলপমেণ্ট চেণ্টাৰতো এই কথাষাৰ মোৰ লগৰবিলাকৰ আগত কৈছিলোঁ। সিহঁতে এই কথাষাৰ শুনি হাঁহিছিল। নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল, আপোনালোকলৈ বুলি আকৌ এটি নতুন ভিডিঅ'লৈ উপস্থিত হ'লোঁ মই, সিহা গগৈ। আপোনালোকে যদি মোৰ চেনেলটোত আজি নতুনকৈ ভিজিট কৰিছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি অল নটিফিকেশ্যন কৰিবলৈ একেবাৰে নাপাহৰিব, কিয়নো আপোনালোকৰ এটি এটি ছাবস্ক্ৰাইবে আমাক নতুন নতুন ভিডিঅ' বনাই যাবলৈ উৎসাহিত কৰে আৰু আপোনালোকৰ মৰম আশীৰ্বাদৰ অবিহনে আমি জীয়াই থাকিব নোৱাৰিম। আমাৰ চেনেলবিলাকে আপোনালোকৰ মৰমৰ ওপৰতহে নিৰ্ভৰ কৰি জীপাল হৈ উঠিব। ক্লাছ 9ত নীলা পেণ্টটোৰ লেংটিটো বগা সূতাৰে গোটা চিলাই দি পিন্ধি গৈছিলোঁ আৰু এই গোটা চিলাই পিন্ধি যোৱা যিটো ছিষ্টেম পাছফালৰ পৰা দেখি থাকি, আৰু সেইকাৰণে মোৰ লগৰবিলাকে হাঁহিছিল আৰু হঁহাৰ কাৰণে লাজতে মই চুটি চাৰ্টটো মই টানি টানি টিকা চাইডে মই ঢাকিবলৈ যাওঁ। তথা দ্বিতীয় বেঞ্চখনত বহি অংক শিক্ষক মাগেশ্বৰ বৰদলৈ টপৰাই উত্তৰ দিছিলোঁ। তেখেতে সুধিছিলে a+b² ইকুৱেল হোৱাত, মই উত্তৰ দিছিলোঁ a² + 2ab + b² আৰু তেখেতে সুধিছিলে a-b² ইকুৱেল হোৱাত, মই উত্তৰ দিছিলোঁ a² - 2ab + b². আৰু এই সাধাৰণ সহজ অংকসূত্ৰকেইটাৰ কাৰণে কিমান কত মাৰ খাইছিলোঁ এতিয়াও মনত পৰে। নহওক, ইমান গাধা ল'ৰাটো যে মই ক্লাছ 9ৰ পৰা 10লৈ ছেকেণ্ড ডিভিজনত গ'লোঁ, সেইবাবে মই মোৰ মনত বহুত আনন্দ লাগিছিল আৰু মই সেই কথাটো মোৰ ঘৰখনো বহুত ভাল পাইছিল। যিহেতু মই আগতে বহুত গাধা আছিলোঁ, বাৰে বাৰে স্কুল এৰিছিলোঁ, বাৰে বাৰে নহয় এবাৰে এৰিছিলোঁ আৰু সেই স্কুল এৰিছিলোঁ আৰু পঢ়িব নোৱাৰাৰ বাবে স্কুল যিহেতু এৰি দিছিলোঁ আৰু মোৰ বন্ধু বান্ধৱসকলে লৈ গৈছিলে মোৰ স্কুললৈ, লাজ নকৰিবলৈ মোক সাহস দিছিল। আৰু তেনেকুৱা এটা ল'ৰাই যে মই ক্লাছ 8ৰ পৰা 9লৈ 3য় ডিভিজনত গ'লোঁ,
তিন নম্বৰত গ'লোঁ মানে, তেতিয়া মানে আমাৰ স্কুলত কি হৈছিলে, ডিভিজন চিভিজন ছিষ্টেম নাই, কোনে হাইষ্ট নম্বৰ পায় ওৱান, ৰোল নং ওৱান, কোনে ছেকেণ্ডত পায় টু, কোনে নেক্সটত পায় হি থ্ৰী, এই তিনিটাই অকল ছিলেক্ট কৰিছিল, বাকীখিনি ৰোল নং ছিলেক্ট কৰা নাছিল, সেইখিনি এনেই বহাই দিছিল। আৰু আমাৰ যিহেতু তিনিটাই ছিলেক্ট কৰিছিলে, আৰু মই এইটৰ পৰা নাইনলৈ তিনি নম্বৰত গৈছিলোঁ, আৰু নাইনৰ পৰা টেনলৈ দুই নম্বৰত গৈছিলোঁ, এনেকৈয়ে মই আগবাঢ়ি গৈ আছিলোঁ। সেইবাবে মোৰ বহুত বহুত ভাল লাগিছিল। সকলোতকৈ বেয়া দিশটো আছিল আমাৰ স্কুলত, আমাৰ স্কুলৰ প্ৰধান শিক্ষকজনে কেৱল বি এ পাছ আছিল, অন্য বাকী সকলো শিক্ষক আণ্ডাৰ গ্ৰেজুৱেট আছিল। আটাইতকৈ বেয়া লগা দিশটো হৈছে আমাৰ অংকৰ শিক্ষকজন কেৱল মেট্ৰিক পাছ, হাই ছেকেণ্ডেৰী পাছো নহয়। গতিকে আমাৰ শিক্ষাৰ ক্ষেত্ৰত মানে আমি সেইকাৰণে বহুতখিনি পিছ পৰি গ'লোঁ, সেইকাৰণে মোৰ বহুত বেয়া লাগে। এনেকৈয়ে 2006 চনত মই মেট্ৰিক পৰীক্ষাত বহিলোঁ। মেট্ৰিক পৰীক্ষাৰ প্ৰথম দিনটোত এটা ইণ্টাৰেষ্টিং কথা মোৰ আজিও মনত পৰে। মোৰ ডাঙৰ ককাইদেৱে মোৰ বাবে এটা লোকেল কুকুৰাৰ কণী সাঁচি ৰাখিছিল। তেখেতে কৈছিল যে মই এই কণীটো তোমাৰ বাবে সাঁচি ৰাখিছিলোঁ আৰু প্ৰথম পৰীক্ষাৰ দিনা খাই যাবা বুলি। তেখেতে দিলেহি আৰু মই বইল কৰি সেইদিনা কণীটো খাই গ'লোঁ। তেতিয়া জনসমাজত বিশ্বাস আছিল যে কণী নাইবা আলু খালে বোলে পৰীক্ষাত শূন্য নম্বৰ পায়। এই কথাটো মোৰ তেনেই বিশ্বাস নাছিল, আৰু এই কথাষাৰ বিশ্বাস কৰিবলগীয়া কথাও নহয়। আৰু যিহেতু তেতিয়া যুগত অশিক্ষিত লোকৰ সংখ্যা বেছি আছিল, সেইকাৰণে আলু বা কণী খাই গ'লে বোলে জিৰ' পায় বুলি এটা বিশ্বাস কৰিছিল। আৰু এই কথা মই বিশ্বাস নকৰি কণীটো বইল কৰি খাই মই পৰীক্ষাত বহিলোঁগৈ। এদিন মোৰ পৰীক্ষা ভাল হ'ল, কোনো এটা ছাবজেক্টত জিৰ' পোৱা নাছিলোঁ। পৰীক্ষা দি থকা দিনকেইটাতে মোৰ এটা দুখ লগা ঘটনা ঘটিল। সেইদিনা আছিল অসমীয়া বিষয়ৰ ওপৰত পৰীক্ষা। অসমীয়া যাওঁতে ভাল ঘটনাটো নঘটিল। পৰীক্ষাটো দি সামৰি মই ঘৰলৈ যেতিয়া উভতি আহিছিলোঁ, তেতিয়া আমাৰ গাঁও আৰু টাউনৰ মাজত এখন গাঁও আছে, যিখন গাঁও নাচাই গাঁও বুলি কয়। আৰু এই নাচাই গাঁৱত এখন কুণ্ডিল নদী বুলি নদী আছে, আৰু এই নদীখনৰ ওপৰত দলং তৈয়াৰ কৰিব পাৰে। বাৰিষা ছিজনত দলংখন নাথাকে, নাৱৰে পাৰ কৰে, আৰু খৰালি ছিজনত দলং থাকে। যিহেতু পৰীক্ষা অলপ খৰালি ছিজনতে পৰে, আমি দলঙৰ ওপৰে পাৰ হৈছিলোঁ। ঘূৰি আহোঁতে দলঙৰ ওপৰত কামিয়ে চিতা ওলাই থকাত মোৰ চাইকেলৰ আগচকাটো সেই কামিচিতাত শ্লিপ খাইছিল, আৰু চাইকেলৰ সৈতে সম্পূৰ্ণ নদীৰ মাজত পৰি গৈছিলোঁ। আৰু এই দৃশ্য এজন নেপালী সম্প্ৰদায়ে ডেকা ল'ৰাই মোক দেখা পাইছিল, আৰু তেখেতে মোক তুলি অনাটো সহায় কৰিলে। তুলি আনি সুধিছিল যে তুমি ক'ৰ পৰা আহিছা। মই তেতিয়া ক'লোঁ যে আজি মই মেট্ৰিক পৰীক্ষা দি আহিছোঁ, আৰু কি ছাবজেক্ট দি আছিলে আজি বুলি সুধিলে। মই তেতিয়া উত্তৰ দিলোঁ অসমীয়া। তেখেতে আকৌ সুধিলে আজি ভাল হ'লনে পৰীক্ষা বুলি সুধিলে, আৰু মই ক'লোঁ ভাল হ'ল। আৰু তেখেতে ক'লে অসমীয়া ছাবজেক্ট যিহেতু ভালো হ'ল, লগতে পৰীক্ষা যিহেতু ভালো হ'ল, তেনেহ'লে কোনো টেনচন নল'বা, এইবিলাক সমস্যা তুমি টেনচন কৰি নাথাকিবা, উঠা আৰু তুমি ঘৰলৈ যোৱা, এনেকৈ বুলি কৈ তেখেতে ৰাওনা হ'ল। মই মাজতে সুধিলোঁ আপুনি ক'লৈ যায়, তেতিয়া তেখেতে ক'লে মোৰো পৰীক্ষা আছে, মোৰো এক্সাম আছে, মই হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰ এক্সাম আছে, আমাৰ পাছবেলা আছে, এনেকৈ বুলি কৈ তেখেতে পৰীক্ষা দিবলৈ গুচি গ'ল। সেই সহায় মোৰ আজিও মনত পৰে, তেখেতে চাইকেলখন আৰু ছাতিটো মোৰ পানীৰ পৰা তুলি দিছিল। এনেকৈয়ে পৰীক্ষা দি শেষ হ'ল, আৰু শেষত এদিন মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট আহিলে, আৰু আমাৰ স্কুলৰ পৰা চাৰিজন ছাত্ৰ ছাত্ৰী উত্তীৰ্ণ হ'ল, আৰু তাৰে তিনিজন ছাত্ৰ এজনী ছাত্ৰী, আৰু সেই তিনিজন ছাত্ৰৰ ভিতৰত এজন মই। এতিয়া আজি মই এই ভিডিঅ'ত মই ক্লাছ নাইনৰ পৰা মেট্ৰিক পাছৰলৈকে মই সম্পূৰ্ণ মোৰ কাহিনী বিৱৰি ক'লোঁ, আৰু হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰৰ পৰা মই বি এ পাছৰলৈকে অন্য এটা ভিডিঅ'ত আপোনালোকক কৈ আছোঁ। আপোনালোকে মোৰ এই কাহিনী শুনি কেনেকুৱা পালে তেনেহ'লে নিশ্চয় জনাবলৈ নাপাহৰিব। আকৌ এটি অন্য ভিডিঅ'ত লগ পাম, আজিলৈ আহোঁ, ধন্যবাদ।